নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই মোৰ চেনেলটিত আন এটা নতুন ৰেচিপি লৈ আহিছোঁ। আজি মই বনাব লৈছোঁ কলডিল ভাজি। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই বনাব লৈছোঁ কলডিল ভাজি। কলডিল এটা লৈছোঁ, এতিয়া ধুই কাটি ল'ম। সৰু সৰুকৈ কাটিব লৈছোঁ, কাটি আছোঁ সৰু সৰুকৈ। এয়া কলডিলখিনি কাটি লোৱা হৈ গ'ল। এতিয়া বাকী যোগাৰখিনি কৰি লওঁ। এয়া আদা, নহৰু, পিঁয়াজ বাকলি গুচাই লৈছোঁ। জলকীয়াৰ লগত একেলগে পিচি ল'ম। এয়া আদা নহৰুখিনি পিচি লোৱা হৈ গ'ল। এতিয়া কেৰাহীটো পাতি কলডিলখিনি সিজাই ল'ম। এয়া কেৰাহীটো পাতি দিলোঁ, পানী দি ল'লোঁ, তাত কলডিলখিনি বহাই দিলোঁ। এতিয়া অলপ নিমখ দি ল'ম। নিমখ দি লৈছোঁ, লৰাই দিছোঁ। অলপ সময় এনেকৈ সিজিব দিম। ধুনীয়াকৈ উতলি আছে। অলপ সময় এনেকৈ থকাৰ পিছত নমাই থ'ম। এয়া নমাব পৰা হৈ গ'ল। সিজিলে এতিয়া এটা পাত্ৰত সেইখিনি বাকি ল'ম। পানীখিনি যাবৰ কাৰণে কেৰাহীৰ ওপৰত বাকি লৈছোঁ। এয়া কেৰাহীটো পাতি দি তেল দি লৈছোঁ। ইয়াত আদা নহৰু পেষ্টখিনি দি লৈছোঁ। আদা নহৰুখিনি অলপ ৰংচোৱা হ'লৈকে ভাজি থাকিম। তেজপাত দুখিলা দি ল'লোঁ, পাঁচফোৰণ দি ল'লোঁ। এইখিনি ভাজি ল'ম। ধনিয়া গুড়ি এচামুচ দিছোঁ। ইয়াত জিৰা গুড়ি এচামুচ, ইয়াত জলকীয়াৰ গুড়ি এচামুচ দি ল'লোঁ। এতিয়া লৰাই দিছোঁ। কলডিলখিনি বহাই দিলোঁ। লৰাই দিছোঁ। অকণমান হালধি দি লৈছোঁ, নিমখো অকণমান দি লৈছোঁ। আগতে দিয়াই আছিল সিজাওঁতে। লৰাই দিছোঁ। চাট মছলা অলপ দি লৈছোঁ। আধা ভাজা হৈয়ে গ'ল। সিজাই লোৱা আছিল, বেছি ভাজিব নালাগে। অলপ সময়ৰ পিছত নমাব পৰা হৈ যাব। এয়া অকণমান গৰম মছলা দি লৈছোঁ, লৰাই দিছোঁ। এতিয়া ঘিউ এচামুচ দি নমাই থৈ দিম। ইয়াত ঘিউ এচামুচ দি লৈছোঁ, লৰাই দিছোঁ। ঘিউখিনি দিয়াৰ পিছত গোন্ধটো ধুনীয়া ওলাইছে, খাবলৈ বেছি সোৱাদ হয়। এয়া নমাব পৰা হৈ গ'ল। এতিয়া নমাই থ'ম। এয়া কলডিল ভাজি খাবলৈ ৰেডি হৈ গ'ল। নমাই থ'লোঁ। এয়া কলডিল ভাজি খাবলৈ ৰেডি হৈ গ'ল। এয়া কলডিল ভাজি খাবলৈ ৰেডি হৈ গ'ল। আপোনালোকে এনেকৈ বনাই খাব পাৰে আৰু খাই কেনে পালে জনাবচোন। এয়া দেখিবলৈ যেনেকুৱা হৈছে, খাবলৈ যেনেকুৱাই হৈছে, বহুত টেষ্টি হৈছে। আপোনালোকে এনেকৈ বনাই খাব পাৰে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যাতে আগলৈও মই নতুন নতুন ভিডিঅ'বোৰ এইদৰে চাই থাকিব পাৰে।